সৰ্বশ্ৰেষ্ঠ মানুহৰ নিকৃষ্ট মানসিকতা। টংলাত সংঘটিত পগলি নিধনৰ ঘটনাৰ তদন্তৰ ঘোষণা। তদন্তৰ নিৰ্দেশ ৰাজ্যৰ মুখ্য বন সংৰক্ষক বিষয়াৰ। টংলাৰ পৌৰসভাৰ সভাপতি আৰু কাৰ্যবাহী বিষয়াৰ বিৰুদ্ধে গোচৰ ৰুজু। মানুহে প্ৰায়ে সংঘটিত কৰি অহা কিছুমান ঘটনাক লৈ সদায় প্ৰশ্ন হয়, জীৱশ্ৰেষ্ঠ হয়নে মানুহ? নিকৃষ্ট মানসিকতাৰ বাবেই ওদালগুৰি টংলাত সংঘটিত হ'ল এক দুখজনক ঘটনা। কৰোনা ভাইৰাছ বিয়পোৱাৰ সন্দেহত জীৱশ্ৰেষ্ঠ একাংশ মানুহৰ হাতত মৃত্যু হৈছিল 300টা বগলীৰ। টংলা পৌৰসভাৰ সভাপতি আৰু কাৰ্যবাহী সদস্যৰ মূৰ্খামিৰ বাবে সংঘটিত হোৱা এই দুৰ্ভাগ্যজনক ঘটনাৰ বিৰুদ্ধে অৱশেষত ঘোষণা হ'ল তদন্ত। তদন্তৰ নিৰ্দেশ দিলে মুখ্য বন সংৰক্ষক বিষয়াই। লগতে টংলাৰ পৌৰসভাৰ সভাপতি আৰু কাৰ্যবাহী বিষয়াৰ বিৰুদ্ধে ৰুজু হ'ল গোচৰ। বন্যপ্ৰাণী সুৰক্ষা আইন 1972ৰ অধীনত 50/8 ধাৰাত গোচৰ ৰুজু। আজি আপোনালোকে দেখিছে যে কালি এইটো সংবাদ মাধ্যমত দিছিলে বাতৰিটো। বাতৰি দিয়াৰ লগে লগে মাননীয় মুখ্যমন্ত্ৰীয়ে বনমন্ত্ৰীক নিৰ্দেশ দিছিলে যে এইখিনি গোটেইখিনি তদন্ত কৰিব লাগে। আৰু প্ৰাথমিকভাৱে আমাৰ ডিএফঅ ডাঙৰীয়া এটা এজাহাৰো তেওঁলোকৰ ফালৰ পৰা দিছে। আৰু কিন্তু আমাৰ যিটো বন্যপ্ৰাণীৰ যিটো নিয়মাৱলী ৱাইল্ড লাইফ এক্ট 1972 তাৰ আণ্ডাৰত ছেকশ্যন 50/8 অনুক্ৰমিকা 8 অনুসৰি আমি ইয়াতে এটা তদন্তৰ আমি নটিছ দিছোঁ। আমি DFOক ইনকোৱাৰী অফিচাৰ কৰি পেলাই আৰু এসপ্তাহৰ ভিতৰত গোটেইখিনি যিবিলাক আমাৰ ইয়াতে বাসিন্দাসকল আছে বা বেলেগ যিবিলাক ৰাইজ আছে যিবিলাকে ৰেস্কিউ কৰিছে হেল্প কৰিছে আৰু যিবিলাক পদাধিকাৰীৰ কথা ওলাইছে চবৰে পৰা তেওঁলোকে গোটেইখিনি ষ্টেটমেণ্ট গোটেইখিনি ল'ব, গোটেইখিনি ৰেকৰ্ডবিলাক ল'ব। তাৰপিছত তেওঁ এটা নিজৰ এটা তদন্ত কৰি পেলাই আমাক এটা প্ৰতিবেদন দিব আৰু সেই অনুসৰি ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্টৰ ভিতৰত যিখিনি ব্যৱস্থা আছে সেইখিনি ব্যৱস্থা আমি ল'ম। আৰু ইয়াৰ লগতেও এটা কথা ক'ম যে সদায় মানুহ আৰু আমি জন্তুৰ সংঘাত বুলি কৈ আহিছোঁ, এতিয়া মানুহ আৰু পক্ষীৰ তেনেকুৱা কিছুমান অঘটন হয়। আগতে আমাৰ হাগিৰা ক্ষেত্ৰতো এনেকুৱা পোৱা গৈছিলে কিন্তু ৰাইজে বহুত সহযোগ কৰাৰ কাৰণে আজি অসম এটা গোটেই বিশ্বত জনাজাত যে আমি ইয়াতে হাগিলা সংৰক্ষণ কৰিবলৈ পাইছোঁ আৰু 90%তকৈ বেছি পক্ষী অসমত আছে গোটেই পৃথিৱীতকৈ। পুৰণি চৰকাৰৰ পাৰ্থক্য থাকিব নালাগে, আমি সকলোৱে মানে নিজৰ ছেল্ফ কনফিডেন্স থাকিব লাগে আৰু কি কয় জীৱ আৰু মানুহৰ মাজত আমাৰ কি ধৰণৰ ৰিলেশ্যনশ্বিপ আছে সেইখিনি সদায় বজাই ৰাখিব লাগে। কোনোবাই যদি ইয়াত ৰাজনীতিকভাৱে ইনভল্ভ হ'ব বিচাৰিছে মই প্ৰথমে হুঁচিয়াৰ বাণী দিব বিচাৰিছোঁ ইয়াৰ পৰা আঁতৰি থকাটো ভাল। কিয়নো অলপ আগতে আপোনালোকে PCCF ডাঙৰীয়াক সুধিছে বান্দৰ বাদলি বগলি যি মানে আমাৰ খুব পুৰণি বন্ধু তেওঁলোকে আজি মানুহ থকা স্থানত বসবাস কৰিব লৈছে বা ইনহেবিটেণ্ট এটা। ইফালে ঘটনাত প্ৰাণ ৰক্ষা পোৱা 93টা বগলী আৰু পানী কাউৰী উদ্ধাৰ কৰে কাজিৰঙা বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনৰ সংস্থাপন কেন্দ্ৰই। কিন্তু টংলাৰ পৰা কাজিৰঙালৈ অনাৰ পথত মৃত্যু হয় 5টাকৈ পোৱালীৰ। আনহাতে 3টা বিভিন্ন প্ৰজাতিৰ 88টা পোৱালীৰ ভিতৰত 50টা কণমানি পোৱালীৰ অৱস্থা অতি সংকটজনক। ইফালে কেন্দ্ৰটোত থকা এই পোৱালীকেইটাৰ ভৱিষ্যতে দায়িত্ব কোনে ল'ব সেয়াও প্ৰশ্ন উত্থাপন হৈছে। করুণ ঘটনা বলে কব লাগবে, করুণ ঘটনা এটা সংঘটিত হয়েছে, এই ক্ষেত্রে কি প্রতিক্রিয়া আপনার? হয় আসলে খুব দুর্ভাগ্যজনক আসলে ঘটনা আর আসলে মানুষে মানুষও ইমান বিবেকহীন আসলে হব নালাগে আর প্রকৃতির সম্পদ প্রকৃতির বুকুত থাকিব দিব লাগে। আসলে লজ্জার বিষয় আসলে মানুষ হয়ে পেলায় যে বগলির পৰা করোনা সংক্রমণ আর এখন নোটিশ আসলে জারি করেছে যে সেই হেবিটেটটো নষ্ট কৰিব লাগে বলে। গতিকে তেওঁ অকণমানো তেওঁ হৃদয়ে নগলিল নে তাত থকা সেই বগলীখিনি অকণমানো তেওঁ চিন্তা নকৰিল যে সেই বগলীখিনি যে আছে তাৰ লগত যে বাচ্চা আছে সেইখিনি অকণমান চিন্তা নকৰিলে নে? যিটো সময়ত আমি দিন ৰাত একাকাৰ কৰি পেলাই বিভিন্ন অসমৰ মানুহে বিভিন্নজন প্ৰকৃতিপ্ৰেমী আচলতে কাম কৰি আছে
আৰু সেই সময়ত আজি এনেকুৱা এটা ঘটনা আচলতে শুনিবলৈ পাই দেখিবলৈ পাই খুব দুখ লাগিছে। ঘটনাটো মই টংলা নিজে নিবাসী, ৱাৰ্ড নম্বৰ 3 থাকোঁ মই। আৰু মই তাৰে লোকেল সূত্ৰেদি গম পালোঁ ৰাতিপুৱা যে, আৰু টুইটাৰতো কোনোবা এজনে ই পষ্ট কৰিছিলে, আপোনাৰ এই লেটাৰখন পষ্ট কৰিছিলে যোনটোৱে টাউন কমিটিয়ে দিছিলে। সেই লেটাৰটো পোৱাৰ পিছত মই খবৰ ল'ব যেতিয়া ধৰিলোঁ, তেতিয়া গম পালোঁ যে এনেকুৱা এটা ঘটনা ঘটিছে তাতে। আৰু তাৰপিছত দেখিলোঁ যে DC ওদালগুৰি আৰু তেওঁলোকেও তাতে গৈ পালে বোলে, আৰু তেওঁলোকে তেতিয়া চেষ্টা চলালে যে পোৱালিকেইটাক কেনেকুৱা বচাব পৰা যায়। টংলা টাউন কমিটিয়ে এটা লেটাৰ দিছিলে যোনটোত সিহঁতে লিখিছিলে যে মানে সেই এৰিয়াটোত সিহঁতৰ যোনটো নেষ্ট আছে, যোনটো বেম্বো গ্ৰুপছবিলাকত, সেই নেষ্টবিলাকৰ কাৰণে তাতে তলত দূষিত হৈছে অঞ্চলটো। ওদালগুৰিৰ পৰা অখিল কলিতা আৰু কাজিৰঙাৰ পৰা ৰাজীৱ বেলৱাৰ, ৰিপৰ্ট আছাম টক্স।